কি আলো কি চাওঁ ৰংপ্ৰিয়াল দিয়া কি ৰংপ্ৰিয়ল মায়ে কিমান খালো অ পুৰা আলু দিয়ে বহিয়ে গৈছা যে মই ফ্ৰেণ্ডছ আজি আপোনালোকে আমাৰ বাৰীখন দেচাৰিছোঁ আমি আলুখনো আহিছোঁ আৰু দেউতাই কি কি খেতি কৰিছে সকলোখিনি আপোনালোকক দেখাম ভিডিঅ'টো আগলৈকে চাই থাকিব আলু তলিত আলু সিজাই খোৱাৰ আমেজটো অলপ বেলেগ অহ আজি সিজাই খাইছোঁ আলু Wow hmm. pun huh? yeah. yeah. দেউতাৰ পামখন যিহেতু জাজী নদীৰ কাষতে জাজীন আৰু শিমুল লৈ পেলাই এটা কবিতা আছিলে তাৰে দুটা পংক্তি আপোনালোকৰ কাৰণে গাই শুনাইছো দেই আইতাৰ কোলাত ৰাজকুমাৰৰ সাধুখিনি ডাঙৰ হোৱা ঐ জিপৰীয়া সন্পোনাকণ শিমল ফুলা দুপৰীয়া কোন সপোন কৰি হৰিয়ালাটোৰ ঠেৰ জৈ বুলীয়া মন লাজ কৰিছ বুজি পাইছো দে জাজীপুৰীয়া বতাহে মন ৰঙোৱা ময়োতো জাজীপৰীয়া ল'ৰা নৈপৰীয়া বতাহ জাকে ইয়াতে নীতে সুফুৰীয়াই আমাৰে মইনাশ বৈয়ে সেই সুৰ সেউজ বুলিয়া সেই ভাষাই হৃদয় পৰসা আমি টোপনি যাওঁ সপোন দেখোঁ সেই সপোনো সেউজ বুলিয়া জাজিপৰীয়া জীৱনে মৰণে কবিতাটো শুনি কেনে লাগিলে জনাব এটা পংক্তি গাই দিলোঁ আজিৰ পৰা পোন্ধৰ বিশ বছৰ আগতে লিখা কবিতা আৰু যিহেত আলুখনতে আমাৰ দেৰি হৈছিল গতিকে ভাত ভাজি ইয়াতে খাব লাগিব সৰু আলুৰ ভাজি আৰু পিটিকা আছে বেঙেনা আৰু আলু পিটিকা আৰু লগতে চালাদ গাজৰ আমি গাজৰ উঠালি লৈ আনিছোঁ গাজৰৰ সৈতে চালাদ হ'লে গতিকে আৰু ভাত খালি ইয়াতে খাব লাগিব এতিয়া আমাৰ দেউতাই কি কি কৰিছে আপোনালোকে চাওক এয়া হ'ল বন্ধাকবি আৰু এইফালে গাজৰ দেখিছেনে গাজৰ আৰু এইফালে এয়া বেঙেনা খেতি কৰিছে একেদৰে মাটিতে কৰিছে আৰু এইফালে হ'ল গাজৰ আকৌ দেখালোঁ আৰু এয়া বন্ধাকবি বেলেগ এটা লাইনত আছে আৰু এইফালে হ'ল এয়া আলুগুটি দেখিছে ঘৰুৱা আলুগুটি ৰংপৰীয়া আলুগুটি বুলি কয় আৰু এয়া হৈছে পিঁয়াজ মানে কম মাটিতে সকলো খেতি অলপ অলপকৈ কৰা হৈছে এই গোটেইখিনি দেউতাই কৰা আৰু এইফালে এয়া পিঁয়াজেই দেখি আছে আৰু এইখিনি হ'ল জলকীয়া খেতি পিছ জলকীয়া মনোযোগ গাজৰ আৰু এয়া হ'ল ৰঙা আলুৰ খেতি ৰঙালু বগা বৰ্গৰ বিহুত সময়ত দৰকাৰ এয়া হ'ল আপোনাৰ বাদাম আৰু এইখিনি ৰঙালাও মোটামুটি গোটেইকেইটা খেতি আমাৰ দেউতাই ইয়াত কৰিছে গতিকে কৃষক হিচাপে দেউতা আজিৰ ডেটতো আজি এইটি চেভেন ইয়াৰ্ছ হৈও গোটেইখিনি কৰিবলৈ সক্ষম হৈছে দেউতাক লৈ সঁচাই গুৰুত্ব পূৰণ আৰু এয়া খুৱাই ফুৱাই আমি জুই ধৰিছোঁ খাবৰ কাৰণে ৰেডি হৈছে আৰু

মায়ে <laughs> লগত